যিগৰাকী বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰা আছিল এইখন বজাৰ আমি এই মুহূৰ্তত দেখাইছোঁ যে এইখন বজাৰৰ মাজেদি আচলতে তেওঁ কালি দিনৰ ভাগত তেওঁ আহিছিল আৰু একাংশ লোকে তেওঁক দেখা প্ৰত্যক্ষ কৰিছিল কিন্তু আচলতে কোনেও ভবা নাছিল যে তেওঁ আচলতে ব্ৰহ্মপুত্ৰৰ দিশে যাব বা তেওঁ কিবা উদ্দেশ্য লৈ ইয়ালৈ আহিছে কিন্তু এই মুহূৰ্তলৈকে আচলতে সঠিককৈ ক'ব পৰা নাই তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আচলতে কিয় আহিছিল বা এই বজাৰৰ মাজেদি তেওঁ প্ৰায় আচলতে তেওঁলোকৰ ঘৰত দৈনন্দিন যিখিনি আচলতে প্ৰয়োজনীয় বস্তু এইখন বজাৰৰ পৰাই তেওঁ ক্ৰয় কৰিবলৈ একাংশ লোকে যিহেতু কৈছে গতিকে দেখা পোৱা গৈছে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে যিহেতু দেখা পোৱা গৈছে যে শেষ লোকেশ্যন মোবাইলৰ শেষ লোকেশ্যন পাইছিল উচ্চ ন্যায়ালয়ৰ পিছফালৰ এই স্থানত ব্ৰহ্মপুত্ৰৰ পাৰত আৰু একে সময়তে ভৰিৰ জোতাৰ খোজ আচলতে ইয়াত যিহেতু দেখা পাইছে গতিকে সকলোৱে আচলতে সন্দেহ কৰিছে যে যিহেতু তেখেতৰ যথেষ্ট বয়স হৈছে আশীৰ ঊৰ্ধৰ এগৰাকী ব্যক্তি গতিকে হয়তো কিবা কাৰণত তেওঁ ব্ৰহ্মপুত্ৰৰ এই দিশত আহোঁতে হয়তো পৰি যাব পাৰে গতিকে সেই সকলোখিনি দিশ এই মুহূৰ্তত চালি জাৰি চাই ইয়াত এটা অভিযান চলাইছে আৰু যদিহে এই স্থানত তেওঁলোকে কোনো ধৰণৰ একো সম্ভেদ নাপায় তেতিয়াহ'লে তেওঁলোকে পুনৰ কাছাৰীৰ দিশেৰে গৈ তেওঁলোকে শৰাইঘাট দলঙৰ সমীপলৈকে আছিলে তেখেতসকলে এটা নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে যে তালৈকে তেওঁলোকে পাৰে যে ক'ৰবাত কোনো দ স্থানত হয়তো তেওঁৰ যিহেতু কাপোৰ পিন্ধি আছে বুলি কোৱা হৈছে যিসকল অভিযানকাৰী দল তেওঁলোকে কৈছে যে সেই কাপোৰ হয়তো কোনোবা হুল বা কিবা গছৰ দানি বা এনেকুৱাত হয়তো লাগি ধৰিব পাৰে গতিকে তেওঁলোকে পাৰে এই মুহূৰ্তত আকৌ পুনৰ যাবৰ বাবে এই মুহূৰ্তত তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে কিন্তু আচলতে কি কাৰণে এগৰাকী ৰমেন বৰুৱাই এনেধৰণৰ ব্ৰহ্মপুত্ৰৰ ইমান আচলতে কাষলৈকে আহিছিল সেইটো এই মুহূৰ্তলৈকে আচলতে কোনেও ভাবিব পৰা নাই গতিকে এগৰাকী বয়োজ্যেষ্ঠ লোক এগৰাকী স্বনামধন্য শিল্পী গতিকে তেওঁ কি কাৰণত আচলতে ব্ৰহ্মপুত্ৰৰ ইমান সমীপলৈকে আহিল বা কি কাৰণত তেওঁ ব্ৰহ্মপুত্ৰৰ পৰি যোৱা এটা অৱস্থা হ'ল গতিকে সেই সকলোখিনি কথা যিহেতু আৰক্ষীয়ে নিজাববীয়াকৈ এই মুহূৰ্তত তদন্ত কৰি আছে কিন্তু কালি নিশাৰ ভাগৰ কথা যদি কোৱা হৈছে জুবিন গাৰ্গে নিজে আহি উদ্ধাৰ অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে নিজে কামাখ্যা পৰ্যন্ত তেওঁ বিচাৰিছে আৰু তাৰপাছত দেখা পোৱা গৈছে নিশা বহু দেৰিলৈকে আচলতে NDRFৰ দলো ইয়াত নিৰীক্ষণ কৰিছে তেওঁ জোতাৰ খোজ নিৰীক্ষণ কৰিছিল যে কেনেধৰণে ইয়াত আহি পৰি যাব পাৰে গতিকে NDRFৰ যিগৰাকী বিষয়া তেওঁ কৈছে যে তেওঁ যিহেতু বয়স হৈছে জোতা পিন্ধি আছিল কাপোৰ আছিল গতিকে তেওঁ হয়তো পানীত পৰি যোৱাৰ পিছত উঠি আহিব নোৱাৰিল গতিকে তেনেধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে বুলি কৈছে এই মুহূৰ্তত এয়া দেখিছে যে দুবাৰো সাজু হৈছে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ অভিযান চলাবৰ বাবে আৰু দেখা পোৱা গৈছে যে উচ্চ ন্যায়ালয়ৰ পথত যি CCTV কেমেৰা আছে সেই CCTV কেমেৰাত স্পষ্ট হৈছিল যে এযোৰ বগা সাজ পিন্ধি জোতা পৰিধান কৰি তেওঁ লতাশিলৰ যি গণেশ মন্দিৰ আছে গণেশ মন্দিৰৰ দিশে তেওঁ আহিছিল কিন্তু অহাৰ পাছত তেওঁ সেই বজাৰৰ যি আচলতে তলেদি যিটো পথ আহিছে সেই পথেদি তেওঁ নামি আহিছিল কিন্তু আচলতে উদ্দেশ্যটো কি আছিল সেই সময়ত তেওঁ বজাৰ কৰিব আহিছিল নে কাৰোবাক লগ ধৰিব আহিছিল নে তেওঁ আচলতে অকলশৰে থকাৰ বাবে তেওঁ খোজকাঢ়িবৰ কাৰণে আহিছিল সেই সকলোখিনিকে এই মুহূৰ্তলৈকে কোনেও নাজানে কিয়নো কালি তেওঁ যিগৰাকী ভাতৃ তেওঁ কৈছে যে তেওঁ কাকো ঘৰৰ পৰা যেতিয়া ওলাই যায় তেওঁ কাকো একো নকয় তেওঁ নিজাকে ওলাই যায় আৰু নিজে নিজে সেই ঘৰত সোমায় গতিকে এই ক্ষেত্ৰত অসুবিধা হৈছে পৰিয়ালৰ লোকসকলৰ কাৰণে যে কি কাৰণে তেওঁ ব্ৰহ্মপুত্ৰৰ দিশত যাব লগা হ'ল কি কাৰণে ব্ৰহ্মপুত্ৰৰ দিশত তেওঁ আহিছিল সেই সকলোখিনি কথা এই মুহূৰ্তত বুজাত সকলোৰে অসুবিধা হৈছে কিন্তু একে সময়তে লতাশিল থানাৰ আৰক্ষী বা NDRF দল এই মুহূৰ্তত তেওঁৰ সন্ধানত যিহেতু অভিযান অব্যাহত ৰাখিছে গতিকে সকলোৱে আশা কৰিছে যে এনেধৰণ যাতে সুকলমে যাতে এগৰাকী বিশিষ্ট সংগীত পৰিচালক ঘৰলৈ সুকলমে যাতে উভতি আহে সকলোৱে আশা কৰিছে সকলোৱে আশা কৰি দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ ফোন নম্বৰ যিহেতু দিছে হয়তো তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আহিছিল কিন্তু ইয়াৰ পৰা হয়তো তেওঁ উভতি গৈছিল কোনোবা বেলেগ স্থানত তেওঁ হয়তো যিহেতু আশীৰ ঊৰ্ধৰ এগৰাকী ব্যক্তি তেওঁ হয়তো কিছু কথা পাহৰি যাব পাৰে গতিকে হয়তো বেলেগ স্থানলৈকো যাব পাৰে গতিকে কোনো লোকে যদি সেই ৰমেন বৰুৱা শিল্পীগৰাকী যদি দেখিছে তেতিয়াহ'লে ততালিকে তেওঁলোকৰ পৰিয়ালৰ লগত যোগাযোগ কৰিব কৈছে আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ কোৱা হৈছে 10 বজাত যিহেতু CCTV ভিজুৱেল দেখা পোৱা গৈছে আৰু একাংশ লোকে প্ৰত্যক্ষদৰ্শীৰ মতে যে 1 বজাত আচলতে তেওঁক কোনো এটা স্থানত আচলতে লগ পাইছে কিন্তু সেই কথাখিনিত আচলতে কিছু অমিল আছে গতিকে আৰক্ষীয়েও এই ক্ষেত্ৰত যথেষ্ট সমস্যাত পৰিছে যে সেই সময়খিনিৰ ভিতৰত যে 10 বজাৰ পৰা 1 বজাৰ ভিতৰত তেওঁ সেই সময়খিনি আচলতে ক'ত আছিল কি কৰিছে সেই কথাটোক লৈ যথেষ্ট আচলতে সমস্যাৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তত দেখাইছোঁ যে NDRFৰ এটা দল পুনৰ তেওঁলোকে সাজু হৈছে যে অভিযান চলাব কিছু সময় বিৰতিৰ অন্তত তেওঁলোকে পুনৰ আকৌ এটা অভিযান চলাবৰ কাৰণে সাজু হৈছে যে এই স্থানৰ পৰা উচ্চ ন্যায়ালয়ৰ সমীপৰ পৰা তেওঁলোকে যি আচলতে শৰাইঘাট ব্ৰিজ আছে সেই শৰাইঘাট ব্ৰিজ পৰ্যন্ত তেওঁলোকে অভিযান যি ৰাবাৰ বুট আছে সেই ৰাবাৰ বুটলৈ তেওঁলোকে যাব প্ৰয়োজনত তেওঁলোকৰ যদি আৰু জোৱান দৰকাৰ হয় আৰু জোৱান তেওঁলোকে আনিব দাদা আপুনি যদি অকণমান আগবাঢ়িব পাৰে মই আপোনালোকৰ অকণমান কথা পাতিব খুজিম অভিযান আজি আপোনালোকৰ যিহেতু দিনজোৰা চলি থাকিব হয় আমি দিনজোৰা চলি থাকিব বুলি ধৰি লওক আমাৰ 5টালৈকে এটা সময়সীমা থাকে বা আছে যিটো 5টাৰ পিছত আমাৰ ৰেস্কিউ অপাৰেশ্যনটো নহয়
যে অপারেটিং করা মানুষবিলাক তেখেতের সুস্থ অবল থাকলে অপারেশন করব পারে সেই অনুযায়ী আমি পাঁচটালেক অপারেশন টাইম তো থাকে আর নিশার ভাগত আমার অপারেশন বিশেষকে মানে বন্ধ থাকে আর কিছু পজিশন আছে পজিশন হলে পজিশন ঠাইবিলাক যে কুয়া পুখুরী তে ধরনের হলে আমার নিশাও অভিযান চলাব পারে ব্রহ্মপুত্র রিভারের ক্ষেত্রে আপনার নিশা অভিযান চলা আরো কঠিন হয় যা অপারেটর থাকে আমার ডিপ ড্রাইভার অপারেটর তেখেতকর কিছু অসুবিধার সৃষ্টি হয় তেখেতের অসুবিধা হলে আমার ডিপ ড্রাইভার বা অপারেশন করার অসুবিধা হয় যিজন মানুষ পয়ার আমি তেখেতক উদ্ধার করার অসুবিধা হয় এটা যান আর দুবারও বা আপনার আছে আর আনব না এটা যে কেজন আছো আমার চারি পাঁচজন যান আছো ইয়াতে ডিপ ড্রাইভার তিন চারিজন আছো এইকজন সাফিসিয়েন্ট আর যদি পরবর্তী আরো পুনের এক্সেস যদি আমার ধর রাবার বোট লাগে তেতিয়াহলে আরো জন ধর আহিব বেলেগর পরাও আর ব্রহ্মপুত্র এটা যেহেতু পানির সুদ বেশি আছে পানিও বেশি গতি কিছু সমস্যাও হব আপনার সমস্যা নিশ্চয় হব ইয়াতে ধর পানির সুদটোর কারণে সমস্যা হয় বেশি যেহেতু আমার ডিপ ড্রাইভার তলত থাকিব মানে তৃষ্টি থাকিব নয় আমার ইয়ার আগত আপনার অহার আগতেই আমার ইয়ারপর ডিপ ড্রাইভার তলত নামি পেলায় তন্ন তন্নকে তলবিলাক চাইছে বেজবিলাক চাইছে পানির তলর তাতে কোনো ধরনের আপনার লাগি থাকা বা যদি পোশাক আছে পোশাকর ডাল বা কটা এনেকা ধরনের ডাল চাল লাগি থাকার কোনো সন্দেহ পোৱা নাই আর জোতা চেনেল বা এনেকা লগত থাকা পলিথিনও আমার উদ্ধার হওয়া নাই এটা পরবর্তী এটা আমি আকৌ আগলৈকে আমি সার্চ মানে কেবল এটা কেবল আশঙ্কা এটা কই যে জোতার যেহেতু খোঁজ আছিল বলে কোয়া যায় যে সেই আশঙ্কার ভিত্তিতে আসলে আমাক অভিযান চলাই আছে আসলে এই জোতার সিনটো তেখেতর যদি হয় আমি সেটা নির্ধারিতভাবে কব নোৱাৰো আমাক যেটা ইনফরমেশন দিছে খবর দিছে সেই অনুযায়ী আমি ইয়ারপর সার্চ অপারেশন আরম্ভ করছো এটা আপনাদের ইয়ারপর আরম্ভ করে কোলকে যাব এটা আমি আগলৈকে যাম ব্রহ্মপুত্র ব্রিজ পার হয়ে পেলে যাম আমি সাইট সিনবিলাক মারি যাম ইয়ার আগতে আমি মারি গেল আমার সিজিএম কোর্টর সিজিএম বাংলোর একদম আগলৈকে আমি মারি আহিলো ডিপ ড্রাইভার তলে তলে গৈ পেলায় আমার তন্ন তন্নকে চাইছে এটা কোনো ধরনের সম্ভেদ পোৱা নাই যেহেতু পানির সুদটোর কারণেও আপনাদের সমস্যা এটা হয় বাৰু তথাপি আমার যেটা সঁজুলি আছে সঁজুলি দি পেলায় মানুষজন তাতে থাকার ব্যবস্থা করে লওয়া হয় আর ইয়ার পরবর্তী আর কিবা ধরে লোক এক্সেস মানুষ লাগবে বেশি মানুষ লগার ক্ষেত্রে আমি উপরলকে খবর দিম তারপর আমার